Hello everyone, this is Gitali. Welcome back to my channel. আজি পুনৰ আহিলো আপোনালোকৰ মাজলৈ আনিটি মেকওভাৰ ভিডিও লৈ আৰু এই ভিডিওটো হৈছে এটা কফি মাগক এটা পেইন্ট কৰি মই জাস্ট নতুন লুক এটা দিবলৈ চেষ্টা কৰিছো আৰু ভিডিওটো চাবৰ কাৰণে তেনেহলে আগবাঢ়ো আহক ফ্ৰেন্ডছ সকল আজি মই মেকওভাৰ কৰিবলৈ লোৱা এই মাগটো এইটোৱে প্ৰিন্টিং কফি মাগ হয় সেই মাগটো যেহেতু প্ৰিন্টেড আছিলে সেই কাৰণে মই তাৰ ওপৰত এটা বেস দিবলগীয়া হ'ল কালাৰটো দিয়াৰ আগতে প্ৰথমতে মই ভাবিলো ডিজাইনখিনি দি দিও আৰু সেই ডিজাইনখিনি বিশেষ একো ডিজাইন নহয় জাস্ট অলপ লেয়াৰ এটা দিলো আৰু মোৰ ডিজাইন হৈ গ'ল সেই ডিজাইনখিনি দি লৈছো এয়া দেখিছে নহয় এনেকৈ অলপ ঘূৰণীয়াকৈ হাফ ঘূৰণীয়াকৈ দিছো এনেকৈ দি মেলি ডিজাইনটো দি লৈছো প্ৰথমতে তাৰ পিছত হোৱাইট কালাৰ দি এক্ৰিলিক কালাৰ দি মই পেইন্ট কৰিছো কাপটো দুবাৰমান কোড এপ্লাই কৰাৰ পিছতে ভালকৈ শুকাবলৈ দিলো এয়া শুকাই গৈছে মোৰ কাপ এয়া দেখিছে তলৰখিনি মই পেইন্ট কৰা নাই যেহেতু প্ৰয়োজন নাছিলে তলত পেইন্ট নকৰিলেও হ'ব এয়া মোৰ শুকাই গৈছে কাপখিনি এতিয়া এয়া দেখিছে নহয় শুকাই যোৱাৰ পিছত মই নিজৰ পছন্দ অনুযায়ী ৰংটো দিম এতিয়া ভাবিলো ব্লু কালাৰ দিম তাৰ কাৰণে জিডাল ব্ৰাছেৰে মই বগা ৰংটো এপ্লাই কৰিছিলো সেই পুনৰ একেডাল ব্ৰাছেদি এতিয়া মই ব্লু ৰংটো দিম এসা ব্ৰাছডাল ভালকৈ পৰিষ্কাৰ কৰি লৈছো আৰু এনেদৰে গোটেই কাপতে মই ব্লু ৰংটো দি পেলাম ইতিমধ্যে মোৰ কাপৰ ৰংটো হৈ গৈছে ৰং দিয়া এতিয়া ইয়াক ভালকৈ শুকাবলৈ দিলো আৰু এতিয়া মোৰ নেক্সট ষ্টেপটো হৈছে যিখিনিত মই গ্লু গান লগাইছিলো সেই গ্লু গানটো বেলেগ এটা কালাৰ কৰা মই শাইনিং বিচাৰিছিলো তাৰ কাৰণে গোল্ডেন কালাৰ এটা বাছি ললো সেইটো এক্ৰিলিক কালাৰ হয় এসা মোৰ কাপটো ধুনীয়াকৈ শুকাই গৈছে গতিকে মই নেক্সট কালাৰটো দিব পাৰিম
এয়া চাওক মই গ্লু গান লগোৱাইছিলোঁ য'ত তাত এনেকৈ মোৰ এক্ৰিলিক গোল্ডেন কালাৰ দি পেইণ্ট কৰিছোঁ। এয়া চাওক লগতে দেখিছেই পিছফালে গোটেইখন হিচৰি আছে, তাৰ কাৰণে চৰি, বেয়া নাপাব। যিহেতু মই কাম কৰিলে গোটেইখিনি বস্তু একেলগে কাষত থৈ ভাল পাওঁ, সেইকাৰণে সেইবোৰ আনি থওঁতে এনেকুৱা হৈ পৰে। লগতে ফ্ল'ৰত যাতে নালাগে তাৰ কাৰণে পেপাৰ এখন পাৰি লৈছোঁ, তথাপিতো ফ্ল'ৰত পৰিয়ে গৈছে। সেইখিনি পুনৰ আকৌ পৰিষ্কাৰ কৰিবলগীয়া হৈছে। অৰ্থাৎ এটা কাম কৰিবলৈ যাওঁতে হাজাৰটা কাম ওলোৱা হয়। এনেকৈ আপোনালোকৰ লগতো হয় নেকি জনাবচোন কমেণ্টত। আৰু যিসকলে মোৰ নিচিনাকৈ নতুন পেইণ্টিং শিকিছে বা কৰিছে সেইসকলেও কমেণ্ট কৰি দিব, হাই এটা কৰি দিব। যিহেতু ময়ো ইমান পেইণ্টিঙত এক্সপাৰ্ট নহয়, পেইণ্ট মোৰ দ্বাৰা একেবাৰেই নহয়। এয়া শিকিছোঁৱেই, শিকি প্ৰথম বনালোঁ, এক্সপেৰিমেণ্ট কৰিলোঁ, তাৰপিছত আপোনালোকক দেখাইছোঁ মই, নহয় জানো। কাৰোবাক কিবা এটা দেখুৱাৰ আগতে নিজেই শিকি লোৱাটো ভাল, নহয়নে? সেইকাৰণে ভাবিলোঁ ধুনীয়াকৈ বনাই ল'লোঁ, তাৰপিছত ভাল হৈছেনে নাই নিজে চাই লৈ মেলি আপোনালোকক দেখাইছোঁ। আশা কৰিছোঁ ভাল লাগিছে মোৰ এই পেইণ্টিংটো। এনেকৈ য'ত মোৰ গ্লু গান দিয়া আছিলে গোটেইখিনিতে এনেকৈ দি দিছোঁ। আৰু এয়া চাওক মোৰ ফাইনেল লুক। এয়া ঘূৰণীয়া মেট এখন দেখিছে নহয়, সেইখন মই বনোৱা DIY হয়। লগতে এই সৰু বটলটো প্লান্টাৰ বেচটো DIY হয়। যদি আপোনালোকে শিকিব বিচাৰিছে কমেণ্টত জনাই দিব আৰু লাইক এটা কৰি দিব। আশা কৰিছোঁ মোৰ এই কফি কাপ মেকঅভাৰ ভিডিঅ'টো চাই ভাল পালে। কেনেকুৱা পালে কমেণ্টত জনাবচোন। আৰু যিসকলে মোৰ এই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, অৰ্থাৎ আজিহে চাইছে বা আগত চাইছে যদিও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ এবাৰ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল বাটনটো ক্লিক কৰি দিব, যাতে মোৰ ভৱিষ্যতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে আৰু মোৰ এই চেনেলটো এনেদৰে মৰম দি থাকে যেন। তেনেহ'লে আজিলৈ আহোঁ। থেংক ইউ ফৰ ৱাটছিং।